ফ্রেন্ডস আপনাদের সকলকে মোর ইউটিউব চ্যানেলে স্বাগতম জানাইছো। আশা করি সকলে বহুত বেশি ভালে আছে, ময়ো ভালে আছো। এতিয়া বাজিছে 6:30, মর্নিং ডিউটি আসলে আহি পালো 3টা বজাতে। গা পা ধুই ভাত পানি খাই শুই গলো, অকমান উঠিছো, উঠি চাহ তাহ খালো। খাই ভাবিছো আপনাদের কারণে এটা বহুদিন দুদিন হল ভিডিও দিয়া নাই, ভাবিছো আজি কিবাকে এটা হলেও সরকে কিবা এটা ভিডিও করা যাও আপনাদের কারণে। তো অকলে আছো, লকডাউন, কত যাবও নোৱাৰো, আকৌ ফেলে কোভিড ডিউটি, কিনো কৰিম, ঘৰৰ মানুহ, ঘৰতো যাব পৰা নাই, ঘৰৰ সবকে মিছ কৰিছো। আগতে ৰুমমেটজনীও মোৰ নাই, তাই কোভিড পজিটিভ হৈছিলে, তাৰপিছতে কোভিড পজিটিভ হৈ হস্পিটেলত এডমিট হ'ল 7 দিন। 7 দিনৰ পিছত তাইক টেষ্ট কৰা হ'ল, তাৰপিছত ভগৱান আল্লাৰ কৃপাত কিবাকে তাইৰ নেগেটিভ আহিল আৰু তাই এতিয়া ছুটিত আছে ঘৰত। তো মই হোটেল, আমাক মানে হেলথ ওয়ার্কারখিনিক হসপিটাল মানে কোভিড ডিউটির কারণে আমাক হোটেলত রখা হয়েছে, যেহেতুকে আমাক মঙ্গলদৈর গুয়াহাটিলে অনা হয়েছে। মানে মঙ্গলদৈত কাম করো কিন্তু গুয়াহাটিলে অনা হয়েছে। তো অকমান হোটেলের রুমটা আপনার দেখাব, এইখান মেইন দরজাখন, এইটো টিভিটো, তারপর এয়া মোর ট্রলি বেগটো ইয়াতে থোৱা আছে, আর এইটো ওয়ার্ড্রোব, আর এইফালে এইটো বাথরুম, বাথরুমটো নাকি দেখো, আর এইখন ক্লাস খন, এইটো মই। তো দেখালো সরকে, আর এতিয়া আপনাদের আগত দুটামান কথা কও বুলি ভাবিছো, মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। কোভিড হোৱা বুলি আমি কেনেকৈ গম পাম, কোভিডৰ লক্ষণসমূহনো কি কি, তাৰ ওপৰত কেইটামান ক'বলৈ ওলাইছোঁ। কি হয়, আমাৰ কিছুমানে মানে কি, সকলোৱে নহয়, কিছুসংখ্যক মানুহে এতিয়াও কোভিডৰ মানে কি আমাক হস্পিটেলত ৰাখি থৈ দিব, এনেকুৱাকৈ মানে হস্পিটেলত কিয় থাকোঁ, ঘৰতে জ্বৰ যদি হৈছে কিবা কাৰণত, কাৰোবাৰ যদি চৰ্দি হৈছে বা কাহ হৈছে, তেওঁলোকে কি কৰিছে, ওচৰৰ ফাৰ্মাচীৰ পৰা ঔষধবিলাক আনিছে আৰু খাইছে, ঘৰত আছে, কিন্তু টেষ্ট কৰিবলৈ যোৱা নাই, হস্পিটেল যোৱা নাই। ভাবিছে হস্পিটেলত ডক্টৰৰ ওচৰত দেখুৱাব গ'লে আমাক কোভিড বুলি সোমোৱাই থ'ব, কেনেকৈ ভাবি তেওঁলোকে ঘৰতে মেডিচিন খাইছে। আৰু তেনেকৈ মেডিচিন খাই থাকোঁতে খাওঁতে খাওঁতে কি হৈছে, মানে যেতিয়া লাষ্ট টেষ্ট পায় মানে ভাল নহয়গৈ বেমাৰটো, যদি আচলতে কৰোণা ভাল নহয়গৈ বেমাৰটো, যেতিয়া একদম মানে কি টেষ্ট নোপোৱা হয়, খাদ্যৰ স্মেল নোপোৱা হয়, উশাহ লোৱাত কষ্ট পায়, তেনেকুৱা অৱস্থাতহে হস্পিটেলত এডমিট হৈছে। তো আপোনালোকে ভাবকচোন, একদম লাষ্ট পৰ্যায়ত যদি হস্পিটেলত আহে তেতিয়া জানো কিবা উপায় থাকে, যদি আপোনালোকৰ প্ৰথমৰ পৰাই জ্বৰ চৰ্দি কাহ এনেকুৱা লক্ষণে দেখা দিছে, যিহেতু আপোনালোকে গমে পাই আছে টিভিয়ে, নিউজ পেপাৰত, টিভিত, মোবাইল, ফেচবুক, আজিকালি ছ'চিয়েল মিডিয়াত থাকে, এইবিলাক দিয়ে থাকে কৰোণা লক্ষণসমূহ, যদি আপোনালোকৰ জ্বৰ চৰ্দি কাহ হৈছে তেতিয়াহ'লে, জ্বৰ চৰ্দি কাহ হ'লে যে আপোনালোকৰ কৰোণা হ'ব এইটো নহয়, কিছুমান ছিজনেল ফিভাৰো থাকে। তো আপোনালোকে আহি হস্পিটেলত আহক, ডক্টৰৰ ওচৰত আহক, দেখুৱাওক, যদি কোভিড পজিটিভ হৈছে তেতিয়াহে আপোনাক হস্পিটেলত এডমিট কৰাব, যদি কোভিড পজিটিভ নহয় তেতিয়াহ'লেতো আপোনালোকক নাৰাখে, নহয় টেষ্ট কৰাতনো কি আপত্তি আমাৰ। তো তেনেকৈ আপোনালোকে ঘৰতে মেডিচিন খাই, নিজে নিজে মেডিচিন খাই প্লিজ নাথাকিব, যদি কিবা লক্ষণ দেখা দিছে আপোনালোকে হস্পিটেললৈ আহিব। আৰু কৰোণা লক্ষণসমূহ আপোনালোকে জানেই, বহুতেই জানে, যিখিনিয়ে নাজানে হয়তো কিছুমানে নাজানিব পাৰে, সেইখিনিৰ সুবিধা হ'ব বুলি মই নিজৰ অভিজ্ঞতাৰ পৰা লক্ষণখিনি কৈ দিছোঁ। যদি আপোনালোকৰ কৰোণা হৈছে তেতিয়াহ'লে আপোনালোকৰ জ্বৰ থাকিব, জ্বৰ চৰ্দি কাহ থাকিব, বুকৰ বিষ থাকিব, গাৰ বিষ থাকিব, গাঁঠিৰ জইণ্ট পেইন হ'ব, গাঁঠিৰ বিষ থাকিব, চকু ৰঙা পৰিব, তাৰপিছত আপোনালোকৰ কিবা মূৰৰ বিষ হ'ব, লগতে দুৰ্বল দুৰ্বল লাগিব গাটো, আৰু ডিঙিটো শুকাই নিব, ডিহাইড্ৰেশ্যন টাইপ হ'ব আপোনালোকৰ, তাৰপিছত ডায়েৰিয়াও হ'ব পাৰে, ডায়েৰিয়াও হৈছে কিছুমানৰ, তাৰপিছত আপোনালোকৰ উশাহ লোৱাত কষ্ট পাব, আৰু কি হ'ব, টেষ্ট নোপোৱা হ'ব, মানে খাদ্যৰ টেষ্ট নোপোৱা হ'ব, আপোনালোকে স্মেল নোপোৱা হ'ব, একো বস্তুৰ গোন্ধ নোপোৱা হ'ব, এনেকুৱা মানে ভয়ংকৰ লক্ষণে দেখা দিব পাৰে।
गति के कमी थके मैं जर सर्दी से अकेले अपने हस्पिटल जो इमान लक्षण लास्ट देखा दिए अपनी जो उशा लो कष्ट पासे तैयार घर जान अक्सिजेन व्यवस्था थको हस्पिटल आदि एडमिट हो पजिटिव आपने एडमिट आसे जो उशा लो कष्ट पासे जी हस्पिटल अक्सिजेन लेवल तो चेक कर हस्पिटल जब आपन आते अक्सिजेन जो आपन कमी गई है तैयार लगे अक्सिजेन व्यवस्था कर सकते अनुरोध कर এইবিলাক লক্ষণে দেখা দিছে তেতিয়াহলে আপোনালোকে জ্বৰ কাহ সৰ্দি যদি হৈছে প্ৰথমতে লগে লগে আপোনালোকে হস্পিটেল আহক কোভিড টেষ্ট কৰাওক পজিটিভ ওলাইছে যদি আপোনালোকে হস্পিটেল এডমিট কৰাব যদি নেগেটিভ ওলাইছে আপুনি ঘৰ যাব পাৰিব মেডিসিন ডক্টৰে প্ৰেসক্রাইব কৰিব ডক্টৰে প্ৰেসক্রাইব কৰা মেডিসিন ঘৰত আপোনালোকে ফলো কৰিব তো আপোনালোকে ওচৰৰ পৰাই মেডিসিন ফাৰ্মাসিৰ পৰা কিবা আপোনালোকে জানে যে জ্বৰৰ টেবলেট প্যারাসিটামল আনি খাও তেনেকুৱা নহয় কারণ এনেকুৱা কৰিলে লাষ্টত একদম বেয়া পৰ্যায়লৈ গৈ গৈ লাষ্টত মৃত্যু মুখত পৰাৰ চান্সেস থাকে গতিকে আপোনালোকে ভয় কৰিব নালাগে প্ৰথমতে যদি আপোনালোকে হস্পিটেল এডমিট হয় কোভিডৰ পৰা আমি 100% ৰক্ষা পৰিব পাৰিম হেহে আপোনালোকে অনুৰোধ কৰিছে কবে সকলোৱে যাতে হস্পিটেল এডমিট হয় যদি হস্পিটেলত আহে ডক্টৰৰ ওচৰত আহে আহি টেষ্ট কৰায় আৰু ওচৰকো বেলেগকো যদি কোনোবা এনেকুৱা নজনা মানুহ তেওঁলোককো যাতে কয় যদি কাহ চৰ্দি জ্বৰ হৈছে আপোনালোক প্লিজ হস্পিটেলত যাওক তেওঁলোককো উৎসাহিত কৰক আৰু তেতিয়াহ'লে আজিলৈ মানে এইখিনিয়ে ক'লোঁ যদি মোৰ আজি ভিডিঅ'টি ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ লগত আপোনালোক নটিফাইড হৈ থাকে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই আকৌ পুনৰ এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম এয়া মোক চাওকচোন বাই বাই